বাইদেউ, আপোনাৰ লৰাটোচোন বৰ ধুনীয়া দেই। আৰু ইমান ৰাতিখন আপুনি লুংথু হাবিৰ মাজত কি কৰি আছিলে অকলে অকলে? মোৰ বহুত ভাগৰ লাগিছে আৰু দেই, মই অকমান আৰাম কৰি লওঁ। ৰাতিটো অলপ শুব লাগিব, কাইলে দিনতহে গৈ পামগে আমি কহিমা। কৰ কৰ বুল্লা, আৰাম কৰি ল অলপ, মইতো শুলোৱেই আৰু, বেয়া টোপনি ধৰিছে মোৰ। পিছে আপোনাৰ নামটো কি আৰু আপোনাৰ ঘৰত কোন কোন আছে? মোৰ নাম ৰীণা, মই অকলশৰীয়া, এই কেঁচুৱাটো আৰু ময়ে ঘৰত অকলে থাকো। কি হল কত ৰৈ ইমান যোগে চিঞৰিলি যে, কি দেখিলি? কি দেখিলি আকৌ ল'ৰাটো, শুই আছে দেখা নাই নেকি মাকৰ গোলাটো অথনিৰ পৰা? নহয় বুল্লা, এইটো সৰু ল'ৰা নহয়, এইটো এটা ভূত হয়। এতিয়া এই কেঁচুৱা ল'ৰাটো এটা ভূতলৈ পৰিৱৰ্তন হৈ গৈছিলে। কি হল ৰূপা, ইমান মৰচিয় টানিলি যে ইমান হঠাতে, কি দেখিলি? ছাৰ, এই মানুহজনে যোনটো কেঁচুৱা হাতত লৈ আছে, এই কেঁচুৱাটো এটা ভূত হয়, মই নিজে দেখিলো। এতিয়া মোৰ ল'ৰাটোনো কেনেকে ভূত হ'ব পাৰে বাৰু, তাই মোৰ ল'ৰাটোক কোলাত ল'ম বুলি আহিছিলে, তাৰপিছত নিজে নিজে ভয় খালে। ল'ৰাহঁত, তহঁতি দেখিলি জানো এই ল'ৰাটোক ৰূপাই ভূত বুলি কৈছে যে? নাই নাই ছাৰ, আমি কোনেও নেদেখিলোঁ, কাৰণ আমি গোটেইকেইটা টোপনি গৈ আছিলোঁ, কেৱল আমাৰ বায়েহে মানুহজনীৰ লগত ফুচফুচাই কিবা কথা পাতি থকা শুনিছিলোঁ। এই ৰূপা, তোৰ চাগে ভাগৰ লাগিছে, ঐ অলপ শুই ল শুই ল, এনে যি টি বকি নাথাকিবি। নহয় নহয় টংক ছাৰ, মই নিজ চকুৰে দেখিছো, মই কেঁচুৱা ল'ৰাটো ল'ম বুলি ওচৰলৈ যাওঁতে ল'ৰাটো ভূতলৈ পৰিৱৰ্তন হৈ গ'ল, সেইবাবে মই চিঞৰিলো ডাঙৰকে। জাগু, গাড়ী ৰখা ৰখা ৰখা, এই মানুহজনী নামে হেনো? যাওক দেই আপুনি, ভালকে যাব, ঘৰটো কোনখিত আছে আপোনাৰ? একো নাই, এনেকে মানুহক সহায় কৰিব পাৰিলে মনটোহে ভাল লাগি থাকে কিবা। হ'ব, এতিয়া আপুনি সোনকালে কেঁচুৱাটোক লৈ পিনি ঘৰলৈ যাওকগে যাওক। ঠিক আছে, যাওঁ মই, আপোনালোকো যাব। ঐ আহা ঐ টংক, সোনকালে বাছত উঠি, এই হাবিখন মোৰ কিবা ভাল ভাল লগা নাই। ঐ টংক, বৰ ডাঙৰ ঘটনা হৈ গ'ল ঐ হাবিৰ মাজতে, এতিয়া চকাটো পঞ্চাৰ হৈ থাকিলে নহয়, কি কৰিবি এতিয়া? কি কৰিবি ঐ জাগু, এতিয়া পটককে তই বাছখন ব্ৰেক মাৰি ৰখাই দিলি, কি হ'ল একো ধৰিবই নোৱাৰিলো। টংক, বৰ ডাঙৰ কথা হ'ল নহয় এতিয়া, মই আকৌ পঞ্চাৰ হ'ব বুলি গম নেপালো নহয়, স্পেয়াৰ চকাও নানিলো নহয় বাছৰ লগত, কি হ'ব এতিয়া বাৰু? তেনেহ'লে কি জাগু, এতিয়া কি চকাটো ভাল কৰিব পৰা একো উপায় নাই নেকি? ক'লো নহয় টংক তোক, মই স্পেয়াৰ চিস্পেয়াৰ নাই, একো হাথিয়াৰো নাই মোৰ। এতিয়া এটা কাম কৰিব লাগিব, কাইলৈ ৰাতিপুৱা গেজৰ পৰা মানুহ চানুহ আনি ঠিক কৰিহে ইয়াৰ পৰা যাব পাৰিম, আজি ৰাতিটো আমি ইয়াতে ক'ৰবাত থাকিব লাগিব। বিউটি আৰু ল'ৰাহঁত, শুনিলি নহয় তহঁতি চবে, এতিয়া বাছখনৰ চকাটো ফুটি থাকিলে, আজি ৰাতিটো আমি ইয়াতে এতিয়া ক'ৰবাত কটাব লাগিব যেন তেন। কিন্তু টংক ছাৰ, এতিয়া ইমান হাবিৰ মাজত আমি থাকিবলৈ পটককে হোটেল বা জেগা ক'ত পাম বাৰু? তেনেহ'লে ছাৰ, আমি এতিয়া আগলৈ পিছলৈ গৈ জেগা চাবগৈ লাগিব থাকিবলৈ, নহ'লেতো আমি গোটেই ৰাতিটো এই হাবিখনত থাকিলে ডাঙৰ জীৱ জন্তু আহি আমাক খাই পেলাব। ঠিক আছে তেনেহ'লে ল'ৰা ছোৱালীহঁত, ব'ল আমি আগলৈকে যাওঁ, বাছখন ইয়াতে থাকক, আমি থাকিবলৈ এডোখৰ জেগা বিচাৰিবই লাগিব। অঁ টংক, ব'ল ব'ল আগলৈকে যাওঁ, ইয়াত কাৰোবাৰ ঘৰ চৰ আছে নেকি চাওঁগৈ ব'ল, আজি ৰাতিটো যেন তেন থাকিবলৈ দিবলৈ ক'ম আৰু, মেকানিক নহ'লেকেতো বাছ ঠিক নহয়। টংক, এইখন এখন হোটেলে চাগে, আমি এতিয়া ইয়ালৈ গৈ আমি আজি ৰাতিটো থাকিবলৈ ব্যৱস্থা কৰি ল'বগৈ লাগিব, ৰাতিপুৱা হ'লেই আমি আকৌ কহিমালৈ যাত্ৰা আৰম্ভ কৰিম। ঠিক আছে তেনেহ'লে জাগু, ব'ল হোটেলৰ ভিতৰলৈ যাওঁ, নিজৰ নিজৰ ৰুম চুম চব ঠিক কৰি লওঁগৈ, আজি ৰাতিটো ইয়াতে শুই দিওঁ আৰু, যি হয় দেখা যাব। ঠিক আছে বা, শুগে যা,
আমি ভাল আজি হাবিৰ মাজতে হোটেলখন পালো বুলিহে, নহলে কিন্তু আমাৰ বিপদ আছিলে দেই। অ ঠিকে কলি বে ৰকি, যোনডোখৰত আমাৰ বাছখন পঞ্চাৰ হৈছিলে সেই জেগাডোখৰত মোৰ ভূত আছে যেনে লাগিছিলে, ভাল বাছিলো আজি। ঐ ৰকি, তই আকৌ এই খেলা বস্তুটো ক'ত পালি? বা মই এই খেলা বস্তুটো আহি থাকোঁতে বাছখনত পৰি থকা পালো, কাৰো নহয় বুলি ক'লে সেইকাৰণে মই পাই পিনি লৈ আহিলো ৰুমলে। ঐ ল'ৰা, তই সোনকালে এই খেলা বস্তুডাল বাহিৰলৈ পেলাই দে, কাৰণ এই খেলা বস্তুডাল উঠনি অহা মানুহজনী ভূত পোৱালীটোৰ হয়। ৰবা, তই যে অথনিৰ পৰা সেই মানুহজনী আৰু ভূতৰ পোৱালী ভূতৰ পোৱালীকে কৈ আছ, কি হ'ল তোৰ, মগজটো বেয়া হ'ল নেকি? বা তই কি কৰিলি, মই ইমান ধুনীয়া খেলা বস্তু এটা বাছখনত হেৰাই পালো, সেইটো তই এতিয়া পেলাই দিছ যে? তই মোৰ কথা শুনিলে শুন, এই খেলা বস্তুডাল বাছত অহা মাইকী মানুহে লৈ থকা ভূত পোৱালীটোৰ আছিলে। মই সেইবিলাক নেজানো, তই মোৰ খেলা বস্তুডাল কেলে পেলাবি, মোক সেইডাল লাগে, মই লৈ আহোগে। হেই ৰূপা, কি কৰিলি ঐ তই এইবোৰ, বাহিৰ ফালে দলিয়াই দিলি যে, এতিয়া আকৌ সি খেলনাডাল আনিবলৈ গ'ল, তাকো গোটেই বাহিৰত হাবি। অ ঠিকে কৈছ লেংটা মিয়া, বল বল তাক ফুচলাই মেলি লৈ আহোগে, ইমান ৰাতিখনত সি হাবিৰ মাজত গৈ পিনি হেৰাহে থাকিবগে, লাগিলে খেলনাডালকো লৈ আহিম লগত, ব'লা। ঐ ৰূপা, ক'ত গ'ল আকৌ ৰখি, তইতো এইফালে দলিয়াই দিছিলি হাবিৰ ফালে তাৰ খেলনাডাল। মই ইয়াত আছো, মই ইয়াত ওপৰত। ঐ লেংটা মিয়া, সেইডাল চোন তাৰ খেলনা মাৰি দিয়া, পলা পলা ৰূপা পলা, এই ৰখিলে নৰখিবি, ৰখি মৰিলে সি এটা ভূত হৈ গ'ল এতিয়া। তাৰপিছত ককা, মাৰি পেলালে মানে সেই ভূতজনী আৰু ভূতৰ পোৱালীটোৱে মিলি সিহঁতৰ দুটাক। আৰু পিছদিনাখন ৰাতিপুৱাই টংক মাষ্টৰ আৰু মাষ্টৰনী আৰু গোটেই ল'ৰা ছোৱালীবিলাকে মিলি তেহেঁতৰ ডেড বডি দুটা হাবিৰ মাজত দেখি পালে।